Hello everyone, Namaskar, Mosum Kirani, Apunalu Hokoluke, Moo YouTube channel, Swagatam Janaisu. Shewali tumi java goi, koli shikto hoi. Shewali tumi ahiba oi, harode. Actually, it is my first vlog. I have a movie video with Apunaluke Halpago. আৰু মোক আগলৈ মৰম সাপোর্ট লগতে সহযোগিতা কৰিব আৰু মোৰ বাবে সদায় সহযোগী থাকিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিব লগতে শেষত ভিডিঅটো চাই ক'ব নাপাহৰিব যে ভিডিঅটো চাই কেনে পালে তেন্তে আজি ফাৰ্ষ্ট এপিছ এনেকুৱা কোনো দ্বিতীয় ভিডিঅ'লৈ অহা নাই যদিও মই যিখন কলেজৰ ছাত্ৰী অৰ্থাৎ মই ত্যাগৰ বিৰিয়া মহাবিদ্যালয় জামুগুৰিহাটৰ তাত পঢ়ি আছোঁ আৰু তাৰে মই বি এ ছিক্সৰ ষ্টুডেণ্ট হয় ভাবিলোঁ আজি মই নিজৰ কলেজখনৰ ওপৰতে এটা ভিডিঅ' বনাওঁ যিমানখিনি পাৰিছোঁ যিমানখিনি মোৰ আজিকালি খাদ্যৰ পাৰিছে সিমানখিনি মই ট্ৰাই কৰিছোঁ মোৰ কলেজখন দাঙি ধৰিবলৈ আশা কৰোঁ যিসকল চাই থাকিব মোৰ ভিডিঅ'টো আৰু তেওঁলোকে নিশ্চয় ভাল পাব মোৰ ভিডিঅ'টো আৰু লগতে যিসকলে আমাৰ ইয়াতে ত্যাগবি কেম্পৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আছিল বা বৰ্তমানো আছে সেইসকলে নিশ্চয় চিনি পাইছেই যিহেতু এই নামটো সকলো পৰিচিত বেছিভাগ ওচৰ পাঁজৰৰ সকলো ষ্টুডেণ্টেই বুলি ক'ব পাৰি তাৰে ছাত্ৰ ছাত্ৰী হয় গতিকে আজি ফাৰ্ষ্ট ডে বুলি মোৰ কলেজখনকে দাঙি ধৰিলোঁ আৰু লগতে আগলৈ মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ ইউটিউব জগতখনৰ মোৰ এইটো প্ৰথম খোজ হয় তাক কথা কৈ দিওঁ যে আমাৰ কলেজত এলাউ কৰে ফুডৰ পাৰ্মিশ্যন গতিকে মই যিখিনি পাইছোঁ মোৰ খাদ্য সেইখিনি মই এইখন হ'ল কলেজৰ প্ৰথমখন গেট আৰু এইখন হ'ল কলেজৰ দ্বিতীয়খন গেট আৰু ইয়াত দেখিছে এখন সৰু প্লে'গ্ৰাউণ্ড য'ত কলেজ উইকত বিভিন্ন ধৰণৰ খেলসমূহ খেলা হয় লগতে সৌৱা ওপৰত আমাৰ লাইব্ৰেৰী আৰু এইটো এটা ৰুম য'ত এখন বহুত ডাঙৰ ব্লেকবোৰ্ড দেখিছে আপোনালোকে এইটো ৰুমত আমি ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড ছেমৰ ক্লাছসমূহ কৰিছিলোঁ আৰু বৰ্তমানো এইটো ৰুমতে কৰা হয় এইখন এখন কলেজৰ কেম্পাছৰ ভিতৰতে থকা কম্পিউটাৰ দোকান য'ত বিভিন্ন ধৰণৰ প্ৰিণ্ট আউট আৰু লগতে জেৰক্স কৰিব পাৰোঁ ইয়াতে আমি স্কলাৰশ্বিপ নাইবা ফৰ্ম ফিলআপৰ কামসমূহ কৰোঁ আৰু লগতে এয়া দেখিছেই চাৰিওকাষে কেৱল গছ এইখিনি জেগা সকলো ছাত্ৰ ছাত্ৰীয়ে খুবেই প্ৰিয় কিয়নো গৰম কালিত ইয়াতে সকলো সময়তে ছাঁ আৰু বতাহ বলি থাকে এইখিনি জেগা হ'ল ত্যাগবি হেমবুৰা মহাবিদ্যালয় মধ্য অংশ আৰু ইয়াৰ একেবাৰে টপ ফ্ল'ৰ পৰা দেখুৱাবলৈ কিছু দৃশ্য ট্ৰাই কৰিছোঁ এয়া দেখিছে চাৰিওফালে আৰু ইয়াৰ ওপৰৰে কামসমূহ চলি আছে বৰ্তমান হোৱা নাই কমপ্লিট আৰু এইটো ভূগোল বিভাগৰ ওপৰৰ ফ্ল'ৰ পৰা দেখুৱাবলৈ ট্ৰাই কৰিছোঁ তলৰ কিছু দৃশ্য এয়া দেখিছে চাৰিওফালে কেৱল গছ আৰু এই গছ গছনিৰ মাজতে আপোনালোকে হয়তো নিশ্চয় মন কৰিছে সেই কোঠাটো যিটো কেমেষ্ট্ৰি ৰুম হয় সেই কোঠাটো এক্সট্ৰাকৈ ৰখা হৈছে যাতে তাৰপৰা কোনো ধৰণৰ স্মেল বা দুৰ্গন্ধ আমালৈ নাহে কলেজখনৰ সকলো দিশে চালে কেৱল গছেই দেখা যায় গতিকে সকলোৰে মনবোৰ এনেও গ্ৰীণেৰী হৈ থাকে এয়া দেখিব পাইছে এয়া হ'ল সৰু সৰু ফুল
লগতে ইয়া গার্লস কমন রুমলৈ যোৱা ৰাস্তা ফটো দেখিছে আপোনালোকে সেইটো হল গার্লস কমন রুম লগতে ইয়া বিভিন্ন শ্রেণী কোঠা সমূহ এয়া হল ত্যাগবীৰ হেমবৰা মহাদেৱৰ মূৰ্তি এয়া দেখিছে আৰু লগতে এইটো পষ্ট কমন ৰুমৰ কিছু দৃশ্য য'ত চাইকেল বাইকসমূহ থৈ দিয়া হৈছে এইখন হ'ল ছেকেণ্ড গেট যিখনেদি আমি অহা যোৱা কৰোঁ কেতিয়াবা যদি ফাৰ্ষ্ট গেটত কাম চলি থাকে গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল যিমানখিনি পাৰিলোঁ ট্ৰাই কৰিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ যদি ভিডিঅ'টো ভাল পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ তেন্তে আজিলৈ আহিছোঁ বাই বাই।